Hey guys, welcome back to my YouTube channel. Apnar ke bhale asena akha korisu bhale ase. Ami Shibuati sabla aislu iti apnar ke gop pale ase ki ami nani ghor asu. Nani Shibuati phul kinchile dekhisle na? Takke iti rubola ahise. Logote garden khon ami usa apnar ke usa ekane huma ahilu aru. Aisha family notun ta video le hokkol ke welcome janaisu. ए बोतल थका फूल की दुनिया है सेसाओ। लोगों टेक इखनी जल्लों क्या पुलियों से को दे? नी गार्डन कौन दुनिया है सेसाओ को दे? हे गाइस अरु भाल खबर टा हुनो। मोको मनी फोन दिया दुनिया वाला अपना लोग दिखाए सेसाओ। हे गार्डन इखनी की मैं दुनिया है सेसाओ पूरा ग्रीन। লগতে কিবা রেড পারাটা হইছে ভাল লাগিছে দেখি বলে নানিয়ে পুরা লাগি আছে রু বলে এটু কোবা থিংকিং কইব আমি এবার হুতে যে নার্সারি পা ফুল আনিছিল এ বুয়াত ফুলি আছে সব ডালিয়া এর বুয়াত ডাঙ্গা ডাঙ্গাকে কলি ফুলি আছে আর ফুলিব এফুলে হৰুমিয়া কো মানে গজজপা কাটিং কৰিছে জপা কো গোলাপ দে বাৰমা ফুলি থাকে কিছুমান ফুল তলত মা আছে আইব কত কত জন ফুলব ভাই থৈ দিছে ভালকে ফুলব সিজিল হয় না দেখিছে না ফুলবোৰ য'ত ত'ত কেনেকে আছে এই ডালিয়াজোপা কিমান ধুনীয়া হৈছে চাওক এফালে হেংগিং কৰা কিন্তু ধুনীয়া হৈছে কিন্তু এফালে এইখিনি ধুনীয়া হৈছে ওপৰৰ পৰা এজোপাও কিমান ধুনীয়াকে ওলমি আহিছে ওপৰতো আছে কিছুমান ফুল এই গ্রিন জুপা আকো সালাদ খাবলে পারে দে এফলে ঘর কিনারো ফেনে উঠেছে ফুল মা নানি ফুল রুই হেখে হওয়া না ও গোলাপ জুপা কিমান ফুলিছে চাওক বারো মা এনে কি থাকে এফলে নানিয়ে গছকি গছকি রুইছে লগত বেঙেনা পুলিও আছে দেখিছে না বেঙেনা জোপা ইমান সৰুতে ফুলিলে এই গোলাপ জোপা যেন ফুলিছিলে এইবাৰ পিচ কালাৰ এতিয়া আকৌ বহুত দিনৰ মূৰত তিনিটা কলি ফুলিছে আৰু এইখিনি আকৌ নতুনকে ফুলিছে চনকিকাই মই যাওঁ ফুচকা খাবলৈ এই আমজোপা বহুত ফুলিছে খালি লাগিব নে নেলাগিব বা আনকালে ইমান ফুলে লাগে মাত্ৰ এটা তাকো আমি খাবই নাপাওঁ এইফালে এইকেইটাক চাওক খাবলৈ নোপোৱা নিচিনা বহি আছে আচলতে মোবাইলত টাৱাৰ পাই আছে এইখন দেখিছে যেন ইয়াত মেচিন এটা আছে আগৰ পুৰণা কাপোৰবোৰ দি টুচক গাৰু চাপ বনাব পাৰে একদম কপাহৰ নিচিনা বনাই দিয়ে মেচিনটোৱে এইফালে ওপৰলৈ আহিলোঁ নানি বগৰী বজাৰখন চাওক এইখিনি খুনি পূৰা গুড়ি বনাব সেইফালে গোটেইখিনি আচাৰ লগতে গাৰু দি দিছোঁ এইফালে ফুল পচা থৈছে এইখিনি ধুনীয়াকৈ হৈ আছে আৰু ৰুবলৈহে আছে এইখিনিও পচা থৈছে এইফালে এইখিনি ফুলো ধুনীয়া হৈ আছে এইখিনি তললৈ নিনিয়ে চাগে ইয়াতে থ'ব এয়া নেক্সট ডে ৰাতিপুৱালৈ ৰাতি পাপাও আহি পালে আমাক নিবলৈ নানিয়ে কিবা বাৰীৰ পৰা বুটলি আনিলেগৈ
এফলে আমি গিতাই ক্রিকেট খেলি আছো লগত মমা জানো মই খেলিবল নে জানো এনে দৌড়ি আছো আৰু এফলে হৰমিয়ে ৰাতিপুৱা ৰাতিপুৱা জলপান বনাই আছে এফলে গৰম গৰম পাঠা বনি আছে লগতে ভিডিও কৰা কাৰণে বকিও আছে ফাইনালি মোৰ চুইটহাৰ্টত দেখাই দিলোঁ মোৰ ভণ্টিজনী যেন কৈছিলোঁ এইজনী চাওক পূৰা কৰি বাইদেউ আপোনালোকক কৈছিলোঁ যেন ভণ্টি এজনী আহিলে সেই চুইটহাৰ্টে দিলে এবাৰ নতুন পোৱালি দিছে এইবোৰ মোৰ মনটো একদম ভাল লাগি গৈছে পোৱালি এটা দিলে কাৰণে এইফালে মোৰ জোলাখনত অকণমান জ্বলি লৈছোঁ এইটো একদম মোৰ ফেভৰেট জেগা আৰু সবফালে খৰিয়া খৰি দেখিছে একদম দম হৈ আছে এইফালে আইচকেইটা অকলে অকলে বল খেলি আছে জলপান চলপান খাই চবে ইয়াত আড্ডা মাৰি আছে তহঁতিও এতিয়া আহি পালে হৰমিয়েটক নিবলে হৰমিয়েটি অহা কেইবাদিনো হ'ল এতিয়া হৰমিয়েটি যাবগৈ আৰু দুপৰীয়া খাই বৈ এতিয়া চবে ওলালো আৰু ঘৰলে আমি যাওঁগৈ বুলি ধন্দা আহি পালে আমিও যাওঁ হৰমিয়েটিও এতিয়া ওলাই যাব ওলাই মেলি একদম ৰেডি হৈ আছে এতিয়া যাবই আৰু মানে নেনাই গেট মাৰিবলৈ পূৰা ৰেডি হৈ আছে এই হৰমিয়েটি ওলাই আহিলে হ'লে আপোনালোকক সৰু ভিডিঅ' এটা দেখালোঁ আৰু নানী ঘৰৰ পৰা আমি এতিয়া ঘৰলৈ গৈ আছোঁ এতিয়া ইয়াতে ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিছোঁ তেতিয়াহ'লে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ আই লাভ ইউ অল বাই বাই